মোর নাম পুলক নিখাসর আজি মই আপোনালোকৰ আগত হাহৰ ৰচনা মাতিবলৈ ওলাইছো হা মই খাই ভাল পাওঁ হা পানীত থাকে ময়ো পানী খাওঁ বহুতে পানীৰ সলনি মদ খায় আৰু মদ খোৱাটো বেয়া কথা কথাষাৰ গান্ধীজীয়ে কৈছিল গান্ধীজীৰ এডাল লাঠি আছিল লাঠিও পানীত উপনিছে কৈছিল হাহৰ দৰে আৰু মই হাহৰ দৰে পানীত গাধো কিন্তু মই এটা কথা জানিলো কি মই ঘৰত আমলেট বনাবৰ কাৰণে সাধাৰণ কুনি থাকে শুনিব নাজানো ছোৱালীৰ হৃদয়খিনি ভাঙিমে আৰু থকা দিয়াৰ কথা মোক নকওঁ বা আজি এলেহু বুলি কওঁ বা কালি আমাৰ বোৱাৰী হওঁ বা কিহৰ ইমান লেভেল অসমৰ চিঙাকে তাত লেভেল বেলেগেই আরে এখন অসম হয় ইয়াত লেভেল দিবার কারণে মানুষে বেতার না থাকা খুলে জানাই মোক জিটি কৰি কবালে গুদু কৰবা মদাহী।